চাহ বনাই আছো চাহ অকণ হৈ লওক আজি মানে ব্লগটো চাহৰ পৰাই আৰম্ভ কৰিছো আৰু আমাৰ পিতাই শুইয়ে আছে হাই হেল্ল' নমস্কাৰ মানে মোৰ মৰমৰ অসমবাসী ৰাইজ মোৰ নিউ এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো আজি মানে কি হ'ল ভেন্দি ইয়াতে খেতি লগাইছো বৰ্তমান মানে নিজে খাবৰ কাৰণে আৰু তাৰপিছত ইফালে আছে তিয়ঁহ চাওক জাতিলাও লগাইছো মই ইয়াতে জাতিলাও লাগিছে এইটো জাতিলাও ফুলিছে ধুনীয়াকৈ তাৰপিছত তলতে আছে আপোনাৰ তিয়ঁহটো কিবা মেমেৰাই ধৰা নিচিনা হৈছে এইফালেও আছে তিয়ঁহ এজোপা এইফালে তিয়ঁহ মেমেৰাই ধৰিছে চ' মই এই ৰঙালাও খেতি এতিয়া আজি খাম আমি ভেন্দি তাকে ভেন্দি কেইটামান ছিগি লৈ আহিছোঁ মানে কি বাহিৰত বস্তুবিলাকৰ বহুত দাম সেইকাৰণে মই ভাবিলোঁ কি নিজে খেতি কৰি লৈছোঁ খেতিটো কৰিছোঁ মই ভেন্দি জাতিলাও ৰঙালাও তিয়ঁহ তাৰপিছত তিতা কেৰেলা আৰু জিকা লগাইছোঁ ভোল লগাইছোঁ বৰ্তমান জিকা ভোল এতিয়া মানে ফুলিছে এটা জেগাত ফুলিছে আকৌ এটা জেগাত লগাইছোঁ এইখিনি মাটিত এইখিনি ধুনীয়াকৈ লগাই দিছোঁ এইফালে আছে আপোনালোকৰ এইফালে আছে এইফালে লগোৱা গৈছে এই থোপাকেইটাত বনাই তাৰপিছত আকৌ আম ফুলিছে এতিয়া বৰ্তমান আমকেইটা ফুলি পেলাই ডাঙৰ হৈ শেষ হ'ল এইফালে আম ফুলিছে এইফালে আমকেইটা ফুলিছে আম লাগিয়ে আছে এইফালে মোৰ পিছফালে এইফালে চাওক মানে ইয়াত আপুনি শাক চব্জি কিনিব যাব কিনি পেলাই বহুত দাম লয় ইয়াত শাক পাচলি যিহেতু সেইকাৰণে ভাবিলোঁ নিজে লগাওঁ খেতিটো নিজে লগাই ফ্ৰেছ বস্তুটো খাওঁ এতিয়া ৰুমত যাওঁ ভাত খাব লাগিব মানে ভালকৈ ভিডিঅ'টো আহিব নোৱাৰে কাৰণ ৰ'দটো এইফালৰ পৰা ওলাই আছে যে মই বেগ চাওক ৰ'দটো কিমান ওলাই আছে এইফালে থাকে পাতি হাঁহবিলাক ফুল গছজোপা ল'ৰাটোৱে ছিগি গোটেই পাতবিলাক শেষ কৰি দিলে এইফালে এতিয়া ভেন্দি কাটি আছোঁ আকৌ আমাৰ এইফালে চাওক গোটেই প্ৰেছাৰ কুকাৰ ঢাকনখন এৰুৱাই আছে মই এইফালে ভেন্দি কাটি আছোঁ খাবলৈ কাৰণে এতিয়া ভাত আলু ভেন্দি ভাজি জলকীয়া নিমখ ভাত পানী অকণ ঢালি লওঁ খাই দিওঁ আমাৰ এইফালে আমাৰ পিতাই মানুহে খাই আছে ভাত সি খালি ভাজিৰ লগতে ভাত খায়